প্ৰথমে দেখুৱাই লৈছো কচতুলিৰ কেইটামান দৃশ্যাংশ এই মুহূৰ্তত কচতুলিৰ প্ৰৱেশ পথত দেখিব পোৱা গৈছে এইদৰে দেখিবলৈ পোৱা গৈছে পুৱাৰে পৰা কেইবাশ বাহনো এই মুহূৰ্তত এইদৰে সেই কচুতলী উচ্চস্থলীৰ পৰা ওলাইছে অৰ্থাৎ প্ৰশাসনে জাৰি কৰা সেই নীতি নিৰ্দেশ আৰু প্ৰশাসনে জাৰি কৰা নীতি নিৰ্দেশৰ পিছতেই তিনিদিনৰ সময়সীমাৰ ভিতৰতে কচতলিত থকা যিসকল লোক সেইসকল লোকৰ সা সামগ্ৰী তথা অন্যান্য যিসমূহ ব্যৱস্থা সকলো তেখেতসকলে হাতত লৈ এই মুহূৰ্তত আন স্থানলৈকে যাব লাগিব আৰু প্ৰশাসনে জাৰি কৰা এই নীতি নিৰ্দেশৰ পিছতে দেখিবলৈ পোৱা গৈছে আজি দেওবাৰ আৰু দেওবাৰৰ এই পুৱাৰ ভাগৰে পৰা দেখিবলৈ পোৱা গৈছে কচতলিৰ সেই প্ৰৱেশ পথেৰে কেইবাশ বাহনো এই মুহূৰ্তত সেই পথেৰে ইতিমধ্যে ওলাই গৈছে অৱশ্যে সেই বাহনসমূহ সেই লোকসকল এই মুহূৰ্ত ক'ত গৈছে বা কোন স্থানত নতুনকৈ তেখেতসকলৰ বাহৰ পাতিব সেই বিষয়ে কিন্তু অৱগত নহয় কিন্তু এটা কথা কব পাৰি যে পুৱাৰী ভাগৰ পৰা প্ৰায় কেইবাশ বাহনো এই মুহূৰ্তত এই স্থানৰ পৰা ওলাই গৈছে আৰু তেখেতসকলে আন স্থানলৈকে গতি কৰিছে অৰ্থাৎ ক'ব পাৰি যে শেহতীয়া দুদিন ধৰি যি ধৰণৰ প্ৰকাৰ ক'ব পাৰি কাষৰ সৃষ্টি হৈ আহিছিলে আৰু এই সময়ছোৱাত এইসকল লোকে আচলতে সঁচাকৈ প্ৰশাসনৰ নীতি নিৰ্দেশসমূহ মানিব নে নাই তাক লৈ প্ৰশ্নৰ সৃষ্টি হৈ আহিছে কিন্তু তেনে অৱস্থাত আজি এই মুহূৰ্তত আমি যদি কওঁ যে দেখিবলৈ পোৱা গৈছিলে পুৱাৰে পৰা সেইসকল লোকৰ কিন্তু সা সামগ্ৰী ঘৰুৱা যিখিনি ব্যৱস্থা সকলোবোৰ লৈ এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে সেইসকল লোক পুনৰবাৰ দেখুৱাই আছোঁ যে সেই এয়া হৈছে কষ্টুলীৰ যি প্ৰৱেশ পথ আৰু এই প্ৰৱেশ পথত এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে সেইসকল লোকে পুৱাৰে ভাগৰে পৰা যিসকল উচ্ছেদিত হৈছিলে আলাহ এখানি হৈ ঘৰৰ বিভিন্ন সামগ্ৰীসমূহ পৰি ৰৈছিলে আৰু পৰি ৰোৱা সেইসমূহ সা সামগ্ৰী এই মুহূৰ্তত কোনোবাখন সৰু কোনোবাখন ডাঙৰ এনেকুৱা ধৰণৰ বাহনসমূহত লগত লৈছে আৰু বাহনসমূহত উঠাই এতিয়া পুৱাৰে ভাগৰ পৰা তেখেতসকলে গৈছে অৱশ্যে এয়া হৈছে যিসকলে শেহতীয়াকৈ দহ বাৰ বছৰ পূৰ্বেই আচলতে বসবাস কৰিবলৈ আৰম্ভ কৰিছিলে যদিও বা শেহতীয়াকৈ পোহৰলৈ আহিছিলে যে দুখন ট্ৰেক্টৰত আচলতে কিছু একাংশ লোক প্ৰৱেশ কৰিছিলে ৰেডিমেড কিছুমান সামগ্ৰী লৈ আহিয়ে ইয়াত বাহৰ পাতিছে সেইসমূহৰ লোকৰহে আচলতে এটা অধ্যায় বুলি ক'ব পাৰি কিন্তু দ্বিতীয় যিটো অধ্যায় আছে সেই অধ্যায়টো হৈছে যে নতুনকৈ অহা সেইসকল লোকৰ বিপৰীতে কিন্তু আজি বহু বছৰ পুৰণি পুৰণি কিছুমান লোক আছে যিসকললৈকেও প্ৰশাসনে সুকীয়াকৈ প্ৰেৰণ কৰিছে জাননী কিন্তু সেইসকল লোকে এতিয়া আচলতে কস্তুলি এৰিবনে নাই সেইসকল লোকে আচলতে এই প্ৰশাসনৰ নীতি নিৰ্দেশ মানিবনে নাই এয়াও কিন্তু এক ডাঙৰ প্ৰশ্নবোধক ৰূপে এই মূৰত থিয় হৈছে কাৰণ এই গোটেই বিষয়টোক লৈ তেখেতসকলক তিনিদিনৰ বিশেষ সময়সীমা দিয়া হৈছিলে প্ৰশাসনে আৰু প্ৰশাসনৰ সেই নীতি নিৰ্দেশ এতিয়া মানিবনে নাই পুনৰবাৰ দেখুৱাইছোঁ এয়া আমি এখনৰ পিছত আনখনকৈ বাহন আৰু সেই বাহনত যিখিনি ঘৰুৱা সা সামগ্ৰী আৰু সেই সকলো সা সামগ্ৰী লৈ এই মুহূৰ্তৰ আন এটা প্ৰান্তলৈকে এইসকল লোক গতি কৰিছে ইয়াৰ পূৰ্বেও কিন্তু বহুখিনি কথা প্ৰশ্ন ৰৈছে কিন্তু একেখিনি লোকে আচলতে এইখিনি লোকেই যদি তেখেতসকলক কোৱা হৈছিলে প্ৰথম অৱস্থাত আৰক্ষীৰ তৰফৰ পৰা কোৱা হৈছিলে সন্দেহজনক এইসকল লোক এইসকল লোকে হঠাৎ বাহৰ পাতিছিলে এই স্থানত এই স্থানৰ এটা অঞ্চল জনজাতীয় আবেষ্টনী অঞ্চলৰূপে বিবেচিত হোৱা সেই অঞ্চলটোৰ পৰা তেখেতসকলক উধাও কৰা হ'ল বা তেখেতসকলক এই স্থানৰ পৰা এৰি যাবলৈ বাধ্য কৰা হ'ল কিন্তু কোন স্থানত বহিব নতুনকৈ এইসকল স্থানক বা সময়ে সময়ে আচলতে এইসকল লোক এটা স্থান এৰি আৰু এটা নতুন স্থান লাভ কৰিব আৰু এটা নতুন স্থানৰ পৰা তেখেতলোকক আকৌ এটা সময়ত জাননী প্ৰেৰণ কৰা হ'ব সেইসকল লোক এটা সময়ত আৰু সেই স্থানটো এৰিব লাগিব আচলতে গোটেই বস্তুটো এইধৰণেই চলি থাকিব নেকি ইয়াৰ কোনো এটা মীমাংসাবোলক বিষয় নাথাকিব নেকি এই ক্ষেত্ৰত চৰকাৰ প্ৰশাসনে আচলতে কি ব্যৱস্থা গ্ৰহণ কৰিছে চৰকাৰ প্ৰশাসনে সেই দিশটো চাইছে ইয়াৰ দেখিবলৈ পাইছোঁ যে গৰুৰ গোহালিশাল এই মুহূৰ্তত সেইধৰণে সৰু বাহনত লগত লৈ এইদৰে সেইসকল লোক এই মুহূৰ্তত উদা হৈছিল এইসকল আমি আন এখন এই মুহূৰ্তত বাহন সেই বাহনখন আমি আমি এই মুহূৰ্তত গৈ কথা চেষ্টা কৰোঁ যে সেই বাহনখনত অহা সেই একাংশ লোক সেই একাংশ লোকে ইতিমধ্যে ঘৰ মাৰি এৰিছে আৰু ঘৰ মাতি এৰি এইসকল লোকে এইদৰে টেম্পু এখনত লৈ এইদৰে তেখেতসকলে আন স্থানলৈকে গৈছিল কিন্তু যোৱা পথ একেটাই একেটা যিসকলে তেখেত এটা সময়ত এই পথেৰে প্ৰৱেশ কৰিছিলে সেই একেটা পথেৰে সেইসকল লোক আজি ঘৰৰ পৰা ওলাই গৈছে বা আন এটা স্থানলৈকে গৈছে কিন্তু মই যি কথাখিনি উল্লেখ কৰি আহিছোঁ যে সেই একেখিনি লোকেই আচলতে আন এটা স্থানত বাহৰ পাতিব কিন্তু সেই যি সন্দেহ কৰি ৰখা হৈছে এটা সন্দেহজনক এইসকল লোক আৰু এইসকল লোকেই আচলতে সময়ে সময়ে তেখেতসকলৰ স্থানসমূহ সলনি কৰিবলগীয়া হয় কিন্তু এই সমস্যাটোৰ আচলতে কেতিয়া সমাধান ঘটিব গতিকে এই বিষয়ত চৰকাৰ প্ৰশাসনে ভৱিষ্যত দিনত কি ব্যৱস্থা গ্ৰহণ কৰিব এয়া আজিৰ তাৰিখত অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়ৰূপে বিবেচিত হৈছে এই বিষয়ে আলোচনাৰ যথেষ্টখিনি প্ৰয়োজনীয়তা আছিলে কাৰণ আৰক্ষী সঞ্চালক প্ৰধানে যেতিয়াই আচলতে কচুতলিত উপস্থিত হৈছিলে তেখেতে উল্লেখ কৰিছিলে যে সন্দেহজনক আৰু বাংলাদেশী একাংশ লোক থকাৰ সন্দেহ লাভ কৰিছিলে আৰু সেই ভিত্তিতে তেখেতসকলে অভিযান চলাই এই ধৰণৰ কথাখিনি পোহৰলৈ আহিছে কিন্তু সঁচা অৰ্থত আৰক্ষীৰ তদন্তত সেই কথাখিনি প্ৰকাশ হ'বনে নহয় সঁচাকৈ আচলতে সেইসকল বাংলাদেশী নে সন্দেহজনক নে সেইসকল লোকে আচলতে যিখিনি কথা কোৱা হৈছে সেই দিশটো আচলতে আৰক্ষী কি ধৰণে গ্ৰহণ কৰিব বা সেই দিশটো কি ধৰণে চোৱা চিতা কৰিব সেই দিশটো কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ যদি সেয়া হয় তেতিয়াহ'লে অসমৰ মাটিত এইদৰে যিধৰণে সদৌ অসম ছাত্ৰ সন্থাই বাৰম্বাৰ এটা কথাই উল্লেখ কৰি আহে অবৈধ বাংলাদেশীৰ চৰণীয়া পথাৰ নহয় অসম আৰু কোনো কাৰণতে আচলতে বাংলাদেশী অসমত প্ৰৱেশ কৰিবলৈ দিয়া নহ'ব এই কথাখিনি বাৰ বাৰ উল্লেখ কৰি আহিছে কিন্তু তাৰপিছতো আচলতে সীমান্তশীল বা অন্যান্য যিখিনি আচলতে বিদেশীমুক্ত অসম গঢ়াৰ যিখিনি ইয়াত পদক্ষেপ এন আৰ চি উন্নীতকৰণ প্ৰক্ৰিয়া বা বিদেশী চিনাক্তকৰণ বিদেশী বহিষ্কৰণ এই সকলোবোৰ দিশৰ ক্ষেত্ৰতো আলোচনাৰ কিন্তু ইয়াত প্ৰশ্ন থাকিব মাথোন উচ্ছেদৰ নামত উচ্ছেদ কৰিয়েই আচলতে গোটেই ব্যৱস্থাটো সামৰণি নহ'ব ইয়াৰ লগতে আনসমূহ যিসমূহ বিষয় থাকিব সেইসমূহ বিষয়ৰ ক্ষেত্ৰত কি ধৰণৰ প্ৰশাসনে ভৱিষ্যত দিনত গুৰুত্ব দিব এয়া আজিৰ তাৰিখৰ লক্ষ্য গুৰুত্বপূৰ্ণ বিষয়